অসমৰ মৃত্যুক লৈ ম'হখ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, এটি নবজাতকৰ নিশাৰ ভাগতে মৃত্যু হৈছে, গৰ্ভত থকা অৱস্থাতে এটি নবজাতকৰ মৃত্যু হৈছে আৰু চিকিৎসকৰ অকৰ্মণ্যতাৰ ফলতে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পিছতে উত্তপ্ত পৰিস্থিতি নবজাতকটোৰ পৰিয়ালবৰ্গ আৰু স্থানীয় লোকসকলে বৰ্তমান ঘেৰাও কৰিছে হস্পিটেলখন উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে চিকিৎসকৰ অকৰ্মণ্যতাৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে নগাঁৱৰ ম'হখুলিস্থিত শিশু আৰু প্ৰসূতি কল্যাণ কেন্দ্ৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় নবজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হোৱাৰ সমগ্ৰ পৰিস্থিতি এটি নবজাতকৰ গৰ্ভত থকা অৱস্থাতে মৃত্যু হৈছে আৰু চিকিৎসকৰ অকৰ্মণ্যতাৰ ফলতে এই ঘটনা সংঘটিত হৈছে মৌচুমী বেগম নামৰ প্ৰসূতিগৰাকীৰ গৰ্ভতে মৃত্যু হয় নৱজাতকৰ চিকিৎসকে এই ক্ষেত্ৰত গাফিলতি কৰাৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই চিকিৎসকৰ গাফিলতিৰ বাবে পুনৰ প্ৰাণ গ'ল এটি নৱজাতকৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন সময়ত এনে বাতৰি সম্প্ৰচাৰ কৰি আহিছো স্বাস্থ্যখণ্ডৰ সুফলা স্বৰূপটো এনেবোৰ দৃশ্যই আচলতে উদঙাই দিয়ে ৰাজ্যৰ স্বাস্থ্যখণ্ড উন্নত হোৱা বুলি যিমানেই ধান ফুল নগজাওক কিয় এই দৃশ্যসমূহে কিন্তু সদৰি কৰে সমগ্ৰ ৰাজ্যখনত কেনে ফুফলা স্বৰূপ অৱস্থাত আছে এতিয়াও স্বাস্থ্যখণ্ড বিভিন্ন সময়ত আমি স্বাস্থ্য বিভাগৰ ভয়ানক স্বৰূপটো দেখুৱাই আহিছোঁ চিকিৎসকৰ গাফিলতিৰ বাবে পুনৰ মৃত্যু হ'ল এটি নৱজাতকৰ নগাঁৱত এইবাৰ সৃষ্টি হৈছে এই পৰিস্থিতি নগাঁৱত এটি নৱজাতকৰ মৃত্যুৰ পাছতেই নৱজাতকটিৰ পৰিয়ালবৰ্গ আৰু স্থানীয় লোকসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে নগাঁৱৰ দৃশ্যহে আমি দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকে দেখিবলৈ পাইছে নগাঁৱৰ ম'হখুলিস্থিত প্ৰসূতি কল্যাণ বিভাগৰ এই পৰিৱেশটো নৱজাতক এটিৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে পৰিয়ালবৰ্গই মৌচুমী বেগম নামৰ প্ৰসূতিগৰাকীৰ গৰ্ভতে মৃত্যু হয় নৱজাতকৰ নিশাৰ ভাগত চিকিৎসকে গাফিলতি কৰাৰ বাবে আজি পুৱাৰ ভাগত যেতিয়া নৱজাতকটি ডেলিভাৰী হৈছিল তেতিয়া মৃত অৱস্থাত উদ্ধাৰ হৈছিল বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পাছতে প্ৰসূতিগৰাকী সম্পূৰ্ণৰূপে শোকত ম্ৰিয়মান হৈ পৰিছে তেওঁৰ পৰিয়ালবৰ্গ ক্ষোভিত হৈ পৰিছে এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া উত্তপ্ত পৰিস্থিতি নগাঁৱৰ প্ৰসূতি কক্ষত এয়া নগাঁৱৰ ম'হখুলিৰ দৃশ্য আপুনি দেখিবলৈ পাইছে সমগ্ৰ ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ পয়ালগা স্বৰূপটো এনেসমূহ দৃশ্যই বাৰে বাৰে উদগাই থাকে স্বাস্থ্য বিভাগৰ যিমানেই উন্নত হওক বুলি ধান ঢোল নবজাওক কিয় এনেবোৰ দৃশ্যই উদঙাই দিয়ে আচলতে কেনে পৰিস্থিতিত আছে এতিয়াও স্বাস্থ্যখণ্ডটো বিভিন্ন ঠাইত বহু হস্পিটেল নিৰ্মাণ কৰা হৈছে কিন্তু চিকিৎসকৰ অভাৱ উন্নত প্ৰযুক্তিবিদ্যাৰ অভাৱ চিকিৎসকৰ গাফিলতি এইদৰে অব্যাহত আছে আৰু পুনৰবাৰ চিকিৎসকৰ গাফিলতিৰ বাবে এটি নৱজাতকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে গৰ্ভত থাকোঁতেই নৱজাতকটিৰ মৃত্যু হৈছে পৃথিৱীখন দেখাই নাপালে এটি শিশুৱে আৰু ইয়াৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলটোত এয়া নগাঁৱৰ দৃশ্য আমি দেখুৱাইছোঁ নগাঁৱত উত্তপ্ত পৰিস্থিতিত চিকিৎসকৰ গাফিলতিৰ বাবে মৃত্যু হৈছে এটি নৱজাতকৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালবৰ্গই ইয়াৰ পাছতেই সমগ্ৰ অঞ্চলটোত চাঞ্চল্য অব্যাহত আছে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে প্ৰসূতিগৰাকীৰ পৰিয়ালবৰ্গই ৰাতিপুৱা দেখিছো পেচেণ্ট নিয়া তেখেতক কৈছো ক মই কি ঘৰলৈ লৈ গৈছো নে কি হুলচিয়া বাচ্চা বাই পেটতে ঢুকাল বুলি কৈছে তাৰপাছতো আকৌ চাৰে কৈছে নৰ্মেল চাইছে আকৌ চাৰে চাইছে চাই পেলাই কৈছে ৰাতিয়ে ঢুকাল বাইদেউ একদম ফাঁকি দি দিছে ৰাতি ঢুকাল বুলি বাচ্চা ৰাতিপুৱা সাতটালৈকে সেনে নৰ্মেল নৰ্মেল কৈ আছে চাই আছে হাত সোমোৱাই সোমোৱাই তাৰপাছত কৈছে এতিয়া চিজাৰিং কৰিব নে নৰ্মেল মই মোক বাচ্চা যেতিয়া নাই চিজাৰিং কৰি মোক পেচেণ্টটো বচাই দিওঁ পেচেণ্টটো এতিয়াতো চিৰিয়াছে হৈ আছে লেবাৰ ৰুমত ডক্টৰটোৰ নামটো ৰাতি ৰাতিপুৱা চোৱা ডক্টৰটোৰ নাম নাজানো মই ৰাতি বাইদেউ এজনীয়ে কৈছে বাইদেউ এজনীয়ে চাইছে বাইদেউজনীৰ নামো মই নাজানো এতিয়া বাইদেউজনী নাই একদম মানে মই মানে কৈছো মই গৃহস্থই হুলচিয়া তাৰ আনিছো মই খোৱা চিয়া এখনো মই টান আনিছো বাইদেউ মই ইফালে দৌৰিছো সিফালে দৌৰিছিলো মৌচুমী বেগম ৰাঙলো চেংমৰা ৰাতি নটা বাজিত আনি এডমিট কৰিছো আমি হয় আৰু যোৱা আজি যোৱা ৰাতি